Hello everyone. আজি মই বনাবলৈ লৈছো জাতিলাও আৰু মাটিমাহৰ বৰাৰ সবজি। এসা জাতিলাওটো চতালতে অলমি আছে। মই আজি এই জাতিলাওৰ সবজি বনাম। এসা কি ধুনিয়া হৈছে লাও। মই লাওখিনি এনেকৈ সৰু সৰুকৈ কাটি ললো। এইখিনি মাটিমাহৰ বৰা মই এইখিনি ভাজি লম প্ৰথমতে। মই বৰাখিনি প্ৰথমতে ভাজি লৈছো। বৰা এখন ভাজি মই নমাই লৈছো আৰু এতিয়া বৰা ভজা তেলখিনিতে এড কৰিম শুকান জলকীয়া তিনিটা, গোটা জিৰা আধা চামুচ, তেজপাত তিনিখন দি দিছো আৰু এতিয়া লাওখিনি দি দিছো। এড কৰিছো নিমখ পৰিমাণ অনুসৰি মই 2 চামুচ দি দিছো। হালধিৰ গুড়ি 2 চামুচ, কেঁচা জলকীয়া 4টা। এতিয়া ঢাকনি দি দিছো আৰু এতিয়া মই ঢাকনিখন তুলি লৈছো। এসা ধনিয়াৰ গুড়ি আধা চামুচ, জিৰাৰ গুড়ি আধা চামুচ, শুকান জলকীয়াৰ গুড়ি আধা চামুচ, আদাৰ পেষ্ট 1 চামুচ, এতিয়া মই বৰা কেইটা এড কৰিছো। আচ্ছা এক চামুচ এড কৰিছো চেনি, আৰু এতিয়া মই এইখিনি 1 মিনিট লাৰি চাৰি বন্ধ কৰি থম। তো বন্ধুসকল চাওক, এয়া হৈ গ'ল মাটিমাহৰ বৰাৰ সৈতে জাতিলাওৰ সবজি। মই আপোনালোকক পৰিৱেশন কৰি দেখুৱাইছো। আপোনালোকে এনেকৈ ঘৰত বনাই টেষ্ট কৰি চাব। আৰু মোৰ আজিৰ ভিডিঅ'টো ভাল লাগিলে আপোনালোকে লাইক কৰিব, কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।